যোৱা আমি 4 তাৰিখে ট্ৰেইনত আহি আমি ইয়াত 6 তাৰিখত আমি উপস্থিত হৈছোঁ যে দিল্লী গাজিপুৰ বৰ্ডাৰ আমাৰ যিটো কৃষক আন্দোলনৰ যিটো স্থলী সেইখিনিত আমি আহি পাইছোঁ। আমি ইয়াত আহিছিলোঁ উদ্দেশ্য এটাই যে কৃষকসকলৰ যিটো দাবী যে যিখন কলা আইন 3খন জাপি দিব খুজিছে আমাৰ মোদী চৰকাৰ বা বিজেপি চৰকাৰখনে, সেই আইনখন আমি আচলতে কৃষকসকলে মানি ল'ব খোজা নাই। আৰু এইটো আইনৰ জৰিয়তে যে কৃষক আৰু মজদুৰসকলৰ শ্ৰমিকসকলৰ যে ক্ষতি হ'ব সেই কথাটো উপলব্ধি কৰা হৈছে কাৰণে আজি আন্দোলন অব্যাহত ৰাখিছে। আজি 10 মাহ 11 মাহ চলিত হৈ আছে। তো 11 মাহত ভৰি দিয়া এই সংগ্ৰামটোৰ প্ৰতি আমি শ্ৰদ্ধা জনাই আমি ইয়াত উপস্থিত হৈছোঁ। তেখেতসকলৰ লগ দিবলৈ আমি চেষ্টা কৰিছোঁ। অসমবাসীৰ হৈ আমি তেখেতসকলক এই মানে আন্দোলনটোত সমভাগী হ'বৰ কাৰণে আমি আগবাঢ়ি ওলাই আহিছোঁ। আৰু এইখিনিতে আমি ক'ব লাগিব এটা কথা যে আমি কৃষক সমাজখনক বা আমাৰ মজদুৰ শ্ৰমিক সমাজখনক আগুৱাই নিবৰ কাৰণে যিটো আমি ইয়াত সহযোগিতা আৰম্ভ কৰিছোঁ, সমান্তৰালভাৱে অসমৰো কৃষক শ্ৰমিক বা মজদুৰ সমাজ এক ব্লক হ'বৰ কাৰণে আমি এই দিল্লী মঞ্চতে অনুৰোধ কৰিছোঁ। যিহেতু যি কলা আইন 3খন জাপি দিব খুজিছে, এই আইনত আমি কিন্তু ভৱিষ্যতে আমি কিন্তু ইয়াৰ পৰা পৰিত্ৰাণ নাপাওঁ। মৰ্মে মৰ্মে আমাৰ প্ৰতিটো খোজত আমাৰ বিপদ এটা জাপি দিব খোজাৰ কাৰণে আমি অসমবাসী ৰাইজক একগোট হৈ এই আইনখনক বাতিল কৰাৰ দাবীত যাতে ঐক্যবদ্ধ সংগ্ৰাম চলাই যাব সমগ্ৰ ভাৰতবৰ্ষত, তাৰ কাৰণে মই আহ্বান জনাইছোঁ। কি কব, আপোনালোকে জানে যে আমি সংগ্ৰামী হত্যাৰে আমি নিজৰ সাংস্কৃতিক প্ৰদৰ্শন কৰাটো আমাৰ দায়িত্ব। যিহেতু আমাৰ আমি বহুত সমল থকা আমাৰ জাতিৰ পৰিচয় আছে, যে আমাৰ বিভিন্ন সাংস্কৃতিক দিশ আছে, বিভিন্ন জাতি জনগোষ্ঠীৰে ভৰপূৰ এখন অসম, আৰু সেই অসমত বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক নিজৰ নিজৰ সম্পদ আছে, আৰু সেই সম্পদসমূহো যে প্ৰতিবাদীৰ এটা অংগ হ'ব পাৰে, প্ৰতিবাদৰ এটা অংগ হ'ব পাৰে, সেইটো আমি প্ৰমাণ কৰিবৰ কাৰণে আমি আজি ইয়াত আমি বাদ্যযন্ত্ৰৰে সংগ্ৰামী গীতেৰে আমি ইয়াত মঞ্চ আদি ইয়াত সংগ্ৰামী আমাৰ কৃষক আন্দোলনৰ আমি এই সংগীতেৰে সংগ্ৰামী গীতেৰে আমি উপস্থাপন কৰিছোঁ যে সমাজখন গঢ়িবৰ কাৰণে ৰাইজে কেনেকৈ একমূলক হ'ব লাগে আৰু ভাল দিনৰ কাৰণে কেনেকৈ মিলি থাকিব লাগে, আৰু এনেকৈ অন্যায় অপ্ৰীতিকৰ মানে ঘটনা ঘটিলে আমি কেনেকৈ মোকাবিলা কৰি ঐক্যবদ্ধতাৰে মোকাবিলা কৰি দেশখন গঢ়ি থাকিব পাৰি, সেই কথাটোকে আমি গীতৰ আকাৰে আমি বাদ্যযন্ত্ৰৰ সৈতে আমি প্ৰদৰ্শন কৰি আজি সেইখিনিকে আমি মেছেজ আকাৰে সমাজলৈ প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিছোঁ।